নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। তিনি মুছলমানক জয় শ্ৰীৰাম ক'বলৈ বাধ্য কৰোৱা যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। উত্তৰ প্ৰদেশত তিনি মুছলমানক জয় শ্ৰীৰাম ক'বলৈ বাধ্য কৰোৱাক লৈ চাঞ্চল্যকৰ সৃষ্টি হৈছে। অভদ্ৰ আচৰণ কৰাৰ লগতে শাৰীৰিকভাৱেও প্ৰহাৰ কৰাৰ দৃশ্য কেমেৰাত বন্দী হৈছে। তিনি মুছলমান ফকীৰক নিৰ্যাতন চলোৱা যুৱকক গ্ৰেপ্তাৰ উত্তৰ প্ৰদেশ আৰক্ষীৰ। তিনি ফকীৰ ক'ৰ পৰা আহিছিল তাৰো তদন্ত কৰিব আৰক্ষীয়ে। ইয়াৰ লগতে দৰ্শকসকল, দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। হাইস্কুল শিক্ষান্ত পৰীক্ষা 164খন চৰকাৰী বিদ্যালয়ৰ ফলাফল শূন্য। গুণোৎসৱেও ৰাখিব নোৱাৰিলে চৰকাৰী বিদ্যালয়ৰ মান। সদ্যঘোষিত মেট্ৰিক পৰীক্ষাৰ ফলাফলৰ তথ্যই উদঙাইছে শিক্ষাখণ্ডৰ স্বৰূপ। 164খন বিদ্যালয়ত উত্তীৰ্ণ নহ'ল এগৰাকীও শিক্ষাৰ্থী। 2020ৰ তুলনাত 2022ৰ ফলাফলে উদঙালে চৰকাৰী বিদ্যালয়ৰ আচল ৰূপ। 164খন বিদ্যালয়ৰ এগৰাকীও শিক্ষাৰ্থী উত্তীৰ্ণ নহ'ল মেট্ৰিক পৰীক্ষাত। 31খন জিলাৰ চৰকাৰী বিদ্যালয়ত শিক্ষকে উত্তীৰ্ণ কৰিব নোৱাৰিলে এগৰাকীও শিক্ষাৰ্থীক। চৰকাৰী বিদ্যালয়লৈ অশনি সংকেত। যোৰহাট 14খন চৰকাৰী বিদ্যালয়ৰ ফলাফল শূন্য। কামৰূপ ডিব্ৰুগড়ত 13খনকৈ চৰকাৰী বিদ্যালয়ত এজনো নহ'ল উত্তীৰ্ণ। কাৰ্বি আংলং কাছাৰত 12খনকৈ বিদ্যালয়ত ফলাফল শূন্য। নগাঁৱত 11খন চৰকাৰী বিদ্যালয়ত উত্তীৰ্ণ নহ'ল এজনো। গোলাঘাটত 9খন আৰু হোজাইত 7খন চৰকাৰী বিদ্যালয়ৰ ফলাফল শূন্য। তিনিচুকীয়া ধুবুৰীত 7খনকৈ চৰকাৰী বিদ্যালয়ত উত্তীৰ্ণৰ হাৰ শূন্য। গোৱালপাৰা ওদালগুৰিত 6খনকৈ চৰকাৰী বিদ্যালয়ত এজনো উত্তীৰ্ণ নহ'ল। বঙাইগাঁৱত 5খন, চৰাইদেউত 5খন, কামৰূপ গ্ৰাম্য পশ্চিম কাৰ্বি আংলঙত 4খন চৰকাৰী বিদ্যালয়ৰ শূন্য ফলাফল। বাক্সা, বৰপেটা, কোকৰাঝাৰ, লখিমপুৰত 3খনকৈ চৰকাৰী বিদ্যালয়ত শূন্য ফলাফল। দৰং, কৰিমগঞ্জ, নলবাৰীত 2খনকৈ চৰকাৰী বিদ্যালয়ত এজনো নহ'ল উত্তীৰ্ণ। ডিমা হাছাও, হাইলাকান্দি, মাজুলী, শিৱসাগৰ, শোণিতপুৰ, দক্ষিণ শালমৰা, বিশ্বনাথৰ 1খনকৈ বিদ্যালয়ত নহ'ল এজনো শিক্ষাৰ্থী উত্তীৰ্ণ। বিশ্বনাথৰ 1খনকৈ বিদ্যালয়ত নহ'ল এজনো শিক্ষাৰ্থী উত্তীৰ্ণ। 3নম্বৰ খবৰটি হৈছে পৰৱৰ্তী 5 দিনৰ বাবে ৰাজ্যত মুখলধাৰ বৰষুণৰ আগজাননী ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে বৃহস্পতিবাৰে কৈছে যে বাৰিষা স্বাভাৱিক গতিত আগবাঢ়িছে আৰু অহা দুদিনৰ ভিতৰত মহাৰাষ্ট্ৰত উপস্থিত হোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কাৰ্যালয়ে 10 আৰু 11 জুনত অৰুণাচল প্ৰদেশত আৰু পৰৱৰ্তী 5 দিনৰ বাবে অসম আৰু মেঘালয়ত মুখলধাৰ বৰষুণ 204.4 মিমিতকৈ অধিক হোৱাৰ সতৰ্কবাণী দিছে। উল্লেখনীয় যে দেশত বাৰ্ষিক বৰষুণৰ 70% বাৰিষা বতাহৰ পৰা হয় আৰু ইয়াক কৃষি আধাৰিত অৰ্থনীতিৰ জীৱনৰেখা হিচাপে গণ্য কৰা হয়। একেৰাহে 7ম বছৰটো স্বাভাৱিক বৰষুণ হ'ব। এইটো একেৰাহে 7ম বছৰ হ'ব যে দেশখনত বাৰিষাৰ সময়ত স্বাভাৱিক বৰষুণ হ'ব, যি জুনৰ পৰা ছেপ্টেম্বৰ ভিতৰত দেশত সক্ৰিয় হ'ব। IMDৰ বৈজ্ঞানিক RK জেনামণিয়ে কয় যে অহা কেইদিনমানৰ বাবে অৰুণাচল প্ৰদেশ, অসম আৰু মেঘালয়ত ধাৰাসাৰ বৰষুণৰ আগজাননী দিয়া হৈছে। যোৱা মাহতো অসম বানপানীত ভৰি পৰিছিল। প্ৰাক মৌচুমী বৰষুণ আৰু বানপানীৰ ফলত পথ, ৰেলপথ আৰু দলঙকে ধৰি আন্তঃগাঁথনিৰ যথেষ্ট ক্ষতি হৈছিল। 4নম্বৰ খবৰটি হৈছে হাজাৰ হাজাৰ নিবনুৱাৰ নিযুক্তি পৰীক্ষাৰ দিন ঘোষণা। ৰাজ্যৰ হাজাৰ হাজাৰ নিবনুৱাৰ বাবে জৰুৰী খবৰ। কেতিয়া অনুষ্ঠিত হ'ব 26,000 নিযুক্তি প্ৰক্ৰিয়া, ক'লে মুখ্যমন্ত্ৰীয়ে। 7 আগষ্টত অনুষ্ঠিত হ'ব 4ৰ্থ বৰ্গৰ পৰীক্ষা। 21 আগষ্টত অনুষ্ঠিত হ'ব 3ৰ্থ বৰ্গৰ পৰীক্ষা। 21 আগষ্টত অনুষ্ঠিত হ'ব 3ৰ্থ বৰ্গৰ পৰীক্ষা। মুখ্যমন্ত্ৰীয়ে জনালে পৰীক্ষাৰ দিন চালকৰ নিযুক্তি পৃথকেই অনুষ্ঠিত হ'ব। শীঘ্ৰেই ঘোষণা হ'ব দিন। 3ৰ শ্ৰেণীৰ পদৰ বাবে মুঠ আবেদনকাৰী 6,71,805। 4ৰ্থ শ্ৰেণীৰ পদৰ বাবে মুঠ আবেদনকাৰী 4,43,655।
পরীক্ষা স্বচ্ছ আর নিকা হবা বলে আশ্বাস দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। ইয়ার লগতে পাঁচ নম্বর খবরটি হয়েছে উচ্চতর মাধ্যমিকর প্রথম বর্ষ সকল পরীক্ষা পরীক্ষার্থীকে উত্তীর্ণ করে দিয়া হব। দ্বিতীয় বর্ষলে উত্তীর্ণ হব সকল ছাত্র ছাত্রী। উচ্চতর মাধ্যমিকর প্রথম বর্ষর সকল পরীক্ষার্থীকে উত্তীর্ণ করে দিয়া হব। দ্বিতীয় বর্ষলে উত্তীর্ণ হব সকল ছাত্র ছাত্রীকে। পরীক্ষাত অবতীর্ণ হওয়া বা পরীক্ষার প্রপত্র পূরণ করা সকল পরীক্ষার্থীকেই উত্তীর্ণ করাই দিয়া হব। উচ্চতর মাধ্যমিকর প্রথম বর্ষর সকল শিক্ষার্থীকে দ্বিতীয় বর্ষলে উত্তীর্ণ করবলে এক নির্দেশনা প্রদান করা হয়েছে উচ্চতর মাধ্যমিক শিক্ষা সংসদের বামুনি মৈদাম স্থিত মুখ্য কার্যালয়ের। কোনো পরীক্ষার্থীকেই ফেল তথা অনুতীর্ণ বলে ঘোষণা করা নহয়। উচ্চতর মাধ্যমিক শিক্ষা সংসদে এই সন্দর্ভত পত্র প্রেরণ করেছে হাজার রাজ্যের শিক্ষা প্রতিষ্ঠান সমূহলে। পরীক্ষা নিয়ন্ত্রক পঙ্কজ বরঠাকুরে স্বাক্ষর করা পত্রখনের জড়িয়ে সকল শিক্ষা অনুষ্ঠানের মুরব্বীকে প্রথম বর্ষর ছাত্র ছাত্রী সকলক দ্বিতীয় বর্ষলে উত্তীর্ণ করার বাবে নির্দেশনা দিছে। কেবল পরীক্ষাত বহা সকলেই নহয়, পরীক্ষার বাবে যিসকলে প্রপত্রও পূরণ করেছিল সেই সকল ছাত্র ছাত্রীকো উত্তীর্ণ করাই দিয়া হব বলে সদরি করে উচ্চতর মাধ্যমিক শিক্ষা সংসদে। ইয়ার লগতে ছয় নম্বর খবরটি হয়েছে একটা ডাঙর খবর, হত্যার গোচরত তিনিজনক যাবজ্জীবন কারাদণ্ড। হত্যার অপরাধত তিনিজনক যাবজ্জীবন কারাদণ্ড, চারিগী মহিলাক এবছরক কারাদণ্ড আদালতর। দোষী রঞ্জিত খেরওয়াল, লক্ষিন্দ খেরওয়াল আর অর্জুন উরাঙক যাবজ্জীবন কারাদণ্ড বিহা হয়েছে। দশ হাজার টাকাক জরিমানা বিহে দোষীসলক। জুনু খেরওয়াল, ভানা উরাং, আহাতাতী আর টুলু উরাঙক এবছর কারাদণ্ড বিহা হয়েছে। দুহাজার বিশ সনের এক হত্যার গোচরত আটাইকেইজনক এই শাস্তি প্রদান করে আদালতে। গোলাঘাট জেলা বরপথারর চকুলি পথার গাঁত সংঘটিত হয়েছিল এই হত্যাকাণ্ড। ইয়ার লগতে দর্শকসকল আজির আট নম্বর খবরটি হয়েছে আকৌ আহিব নেকি কঠোর নিষেধাজ্ঞা। দিল্লি মুম্বাইত হুড়া হুড়া বাড়িছে করোনাত আক্রান্তর সংখ্যা, কেন্দ্রই রাজ্যসমূহলৈ লিখিলে জরুরি চিঠি। দেশত করোনার বাড়ি অহা ঘটনার মাজতে কেন্দ্রীয় স্বাস্থ্য সচিব রাজেশ ভূষণে সাবধানতা অবলম্বন করার সন্দর্ভত সকল রাজ্যলৈ এখন পত্র লিখিছে। এই পত্রখনের জড়িয়ে কেন্দ্রই উদ্বেগ প্রকাশ করেছে আর স্পষ্টক কৈছে যে যা দুসপ্তাহর ভিতর সাতখন রাজ্য কেন্দ্রীয় শাসিত অঞ্চলত করোনার সংক্রমণের ঘটনা বৃদ্ধি পাইছে। এনে পরিস্থিতিত শিথিল হওয়ার কোনো প্রয়োজন নাই। বিগত চব্বিশ ঘণ্টাত দিল্লীত করোনার ছশ বাইশটা নতুন সংক্রমণের ঘটনা পোহরলৈ আহিছে। আনহাতে মহারাষ্ট্রত দুহেজার আটশ তেরোটা নতুন কোভিড কেস নথিভুক্ত করা হয়েছে। আজি দেশত নব্বই দিনের পিছত এদিনতে সাত হাজারেরও অধিক করোনা ভাইরাসের ঘটনা নথিভুক্ত হয়েছে, যি প্রায় উনচল্লিশ শতাংশ অধিক। চিঠিত রাজেশ ভূষণে লিখিছে যে যা দুসপ্তাহ ধরে করোনার দ্রুত সংক্রমণ দেখিলে পয়া গেছে, গতিকে কেন্দ্রীয় শাসিত অঞ্চল আর রাজ্যসমূহে সুরক্ষার ক্ষেত্রত ক্রুটি করব নালাগে। মহামারীর পরিস্থিতি নিয়ন্ত্রণলে অনার বাবে রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলসমূহে এতিয়ালৈকে করা অগ্রগতির উপর কাম করে যাওক। রাজ্যসমূহে আন্তর্জাতিক ট্রেভেলারের নিরীক্ষণের লগতে জিনম অনুক্রমণ প্রক্রিয়া অব্যাহত রাখব লাগে, স্থানীয় গোটবোর চিনাক্ত করব লাগে। ইয়ার লগতে ন নম্বর খবরটি হয়েছে একটা ডাঙর খবর, পিপি কিট কেলেঙ্কারি ন্যায়িক তদন্তর দাবিত আপর প্রতিবাদ। আম আদমি পার্টির প্রতিবাদত কপিল গুয়াহাটির গণেশগুড়ি। পিপি কিট কেলেঙ্কারিত নাম সাঙুর খাই পড়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর তেওঁর পরিয়ালর বিরুদ্ধে সিবিআইর তদন্তর দাবি আপর। প্রায় পাঁচ শতাধিক আপর সদস্যই সরকার বিরোধী স্লোগানেরে উত্তাল করিলে পরিবেশ। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর তেওঁর পরিয়ালের নাম সাঙুর খাই পড়া পিপি কিট কেলেঙ্কারি সিবিআইর তদন্তর লগতে মুখ্যমন্ত্রীর পদত্যাগের দাবিত বৃহস্পতিবারে গণেশগুড়িত আম আদমি পার্টিয়ে তীব্র প্রতিবাদ সাব্যস্ত করে। অর্থাৎ যাকালি আপর পাঁচ শতাধিক সদস্যই গণেশগুড়িত বিজেপি সরকার হাই হাই, বিজেপি গো বেক, পিপি কিট কেলেঙ্কারির ন্যায়িক তদন্ত করক, মুখ্যমন্ত্রী পদত্যাগ করক আদি স্লোগানেরে পরিবেশ উত্তাল করে তোলে। দলটোয়ে রাজ্য সরকারের বিরুদ্ধে বিভিন্ন ব্যানার পোস্টার প্লেকার্ড আদি প্রদর্শন করে। আম আদমি পার্টিয়ে অভিযোগ উত্থাপন করা হয় যে
হিমন্ত বিশ্ব শর্মা যেতিয়া 2020 চনত অসমৰ স্বাস্থ্যমন্ত্ৰী আছিল তেতিয়া তেওঁৰ পত্নীৰ কোম্পানী জেসিবি ইণ্ডাষ্ট্ৰিজ আৰু তেওঁৰ পৰিয়ালৰ সহযোগী কোম্পানী মেডিটাইম হেলথ কেয়াৰে এটাত 990 টকাকৈ পিপি কিট যোগানৰ ঠিকা লাভ কৰিছিল চৰকাৰে কিটসমূহ এটাত 600 টকা দৰত কিনাৰ অৱকাশ থকাৰ পিছতো এনে কৰা হৈছিল এই ঘটনাৰ চিবিআই তদন্ত বিচাৰিছে দলটোৱে অভিযোগ কৰে যে হিমন্ত বিশ্ব শৰ্মা স্বাস্থ্যমন্ত্ৰী হৈ থকা চৰকাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ব্লেকলিষ্টেড কৰা ৰাজীৱ বৰাৰ মালিকাধীন এজাইল এছ'চিয়েশ্যনক হিমন্ত বিশ্ব শৰ্মাই 2020 চনৰ 10 এপ্ৰিলত পিপি কিট যোগানৰ অনুমোদন দিছিল 2205 টকাকৈ আম আদমী পাৰ্টীয়ে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীক অসমৰ সৰ্বকালৰ মিছলীয়া মুখ্যমন্ত্ৰী ৰূপে পৰিগণিত হৈছে বুলি গুৰুত্বৰ অভিযোগ উত্থাপন কৰি চৰকাৰ বিৰোধী ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে এই সন্দৰ্ভত আপৰ ৰাজ্যিক সম্বন্ধায়ক ডাক্তৰ ভৱেন চৌধুৰীয়ে চৰকাৰৰ বিৰুদ্ধে সৰ্বৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পদত্যাগ দাবী কৰে আৰু তেওঁৰ পত্নী ৰেণিকী ভূঞা শৰ্মা আৰু ঘনশ্যাম ধনুকাৰ কোম্পানীৰ বিৰুদ্ধেও তদন্ত কৰি সেইসকলক গ্ৰেপ্তাৰ কৰিব লাগে বুলি দাবী জনাই ৰাজ্যিক সম্বন্ধে গৰাকীয়ে জনায় যে এই কেলেংকাৰী পোহৰলৈ অহাৰ পিছত মুখ্যমন্ত্ৰীয়ে পিপি কিটসমূহ তেওঁৰ পত্নীয়ে দান দিয়ে বুলি কয় কিন্তু দান দিয়া সামগ্ৰীৰ ৱৰ্ক অৰ্ডাৰ থাকে বুলি প্ৰশ্ন কৰে ডাক্তৰ চৌধুৰী এগৰাকী জনপ্ৰতিনিধি হৈ মুখ্যমন্ত্ৰীয়ে এই কেলেংকাৰীত জড়িত থাকি ভয়ংকৰ অপৰাধ সংঘটিত কৰিছে এই কেলেংকাৰীত তেওঁৰ পত্নীৰ পুত্ৰ নন্দেল বিশ্ব শৰ্মা এজাইল এছ'চিয়েটৰ স্বত্বাধিকাৰী ৰাজীৱ বৰা জি আৰ ডি ফাৰ্মিচিউটিকেলছৰ স্বত্বাধিকাৰী ঘনশ্যাম ধনুকা প্ৰত্যক্ষভাৱে জড়িত হৈ ৰাজহুৱা ধন আত্মসাত কৰিছে বুলি অভিযোগ দিয়ে দলটোৱে অকল পিপি কিটেই নহয় কোভিডৰ সময়ছোৱাত ছেনিটাইজাৰ যোগানৰ নামতো ভয়ংকৰ কেলেংকাৰী সংঘটিত হৈছিল সেই সময়ছোৱাত 37 টকীয়া ছেনিটাইজাৰ 231 টকাত যোগান ধৰিবলৈ ঘনশ্যাম ধনুকাৰ প্ৰতিষ্ঠানক ঠিকা দিয়া হৈছিল সেয়েহে আম আদমী পাৰ্টীয়ে আজি প্ৰতিবাদৰ জৰিয়তে সমগ্ৰ ঘটনাৰ উচ্চ তদন্তৰ দাবী কৰিছে উল্লেখ্য যে আপৰ ৰাষ্ট্ৰীয় নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ ছিছোদিয়াইও ৰাষ্ট্ৰীয় সংবাদ মাধ্যমযোগে উক্ত কেলেংকাৰীৰ তদন্তৰ দাবী তুলিছে দৰ্শকসকল আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ